নমস্কাৰ, পোনপ্ৰথমে আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম বেচনৰ লগত কি কি ঘৰুৱা সামগ্ৰী ব্যৱহাৰ কৰি আমাৰ সৌন্দৰ্য অটুট কৰি ৰাখিব পাৰোঁ। এতিয়া জানোচোন আহক, এনেকুৱা কি কি সামগ্ৰীৰ লগত আমি বেচন প্ৰয়োগ কৰিলে আমাৰ মুখৰ গ্ল'য়িং তথা উজ্জ্বলতা আমি ঘূৰাই আনিব পাৰোঁ। বেচন কেৱল খোৱাৰ কাৰণে উপযোগী নহয়, সৌন্দৰ্য চৰ্চাটো বহু আগৰে পৰা আমি বেচন ব্যৱহাৰ কৰি আহিছোঁ। ইয়াৰ প্ৰথম উপকাৰী গুণটো হৈছে বেচনত যদি আমি দৈ মিহলাই স্কিনত অৰ্থাৎ মুখত লগাওঁ ফেচ পেক হিচাপে, তেতিয়াহ'লে আমাৰ মুখৰ ৰং বগা হয়, আমাৰ ডাৰ্ক চাৰ্কল নাইকিয়া হয় আৰু বিভিন্ন ধৰণৰ মুখৰ বা স্কিনৰ লগত জড়িত সমস্যাও দূৰ হয়। বেচনৰ লগত নেমুৰ ৰস আৰু মৌজোল মিহলাই লগালে গুটি উঠা নাইকিয়া হয়। যিসকলৰ গুটি উঠি থাকে তেওঁলোকৰ কাৰণে এই ফেচ পেকটো বহু লাভজনক হয় আৰু ই মুখৰ উজ্জ্বলতা ঘূৰাই অনাটো সহায় কৰে। ইয়াৰোপৰি যিসকলৰ ছান ষ্টেনিঙৰ সমস্যা আছে, ৰ'দত গ'লে ৰঙা পৰা সমস্যা আছে, তেওঁলোকে কি কৰিব লাগে, বেচনত হালধি পাউডাৰ আৰু নেমু ৰস মিহলাই 5-6 মিনিটৰ কাৰণে মাছাজ কৰি ৰখাই থ'ব পাৰে। তেতিয়া এই ৰ'দত ৰঙা পৰা সমস্যা নাইকিয়া হ'ব, ছানবাৰ্ণ সমস্যাও দূৰ হ'ব। বেচনৰ লগত কেঁচা গাখীৰ মিহলাই মুখত সানিলে মুখৰ পৰা এক্সট্ৰা অইল ৰিমুভ হয়। যিসকলৰ তেলেতীয়া স্কিন হয় তেওঁলোকৰ কাৰণে এই ফেচ পেকটো বহু উপকাৰী বুলি ধৰা হয়। কেতিয়াবা মুখখন ধোৱাৰ পিছত আমাৰ স্কিনটো শুকাই যায়, নহয়নে বাৰু? তেনেকুৱা শুকান স্কিনৰ কাৰণে বেচনৰ লগত হালধি পাউডাৰ আৰু মৌজোল মিহলাই ফেচ পেক হিচাপে লগাব পাৰে। তেতিয়া স্কিনখন শুকাই যোৱাও বন্ধ হ'ব আৰু স্কিনৰ লগত জড়িত বিভিন্ন ধৰণৰ সমস্যাও নাইকিয়া হ'ব।